নমস্কাৰ D-AHOMৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মই আছোঁ বৰ্তমান ONGCত 25তম ৰঙালী বিহু উদযাপন কৰা হৈছে। ইয়াত প্ৰথমতে এটা খুব সুন্দৰ সাংস্কৃতিক এটা ৰেলী হ'ল। সকলোখিনি মই দেখুৱাই যাম এই ভিডিঅ'টোৰ জৰিয়তে। আৰু আপোনালোকে যদি প্ৰথম মোৰ চেনেলটো চাই আছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। উপভোগ কৰক। আর rongali উৎসৱটি So the members of our rongali এই দুটা দিনত খুব উৎসাহেৰে আমাৰ অনুষ্ঠান উপভোগ কৰে তাৰ কাৰণে সকলোলৈকে সহায় সহযোগিতাৰ
মই কামনা কৰিলোঁ ধন্যবাদ ONGC Johat. Next, we'd like to welcome Shri Tilu Sonuwal, Shri Dijen Gogoi, and Srimati Ranu Koshari Baido onto the stage, please. তেখেতলোকে জোমূৰত আঙুলি দুটা মুখত ভৰাই ভুইত ভুইত মাৰে কিন্তু সেইটো নহয় আগতে কি আছিল ফুটুকলা গছৰ ডালটো পাত পবিয়াই পিনে এনেকৈ কৰা হয় হাঁচি গছৰ ডালত জবা ফুলৰ ডালত কিন্তু জবা ফুলৰ বা হাঁচি গছ হ'লে কি হয় শুকাই যায় গতিকে মই এটা বাঁহতে বনাই দেখাইছোঁ এইটো হৈছে মৃতকটো জেংটংটো বড়ো সমাজতো আছে কছাৰীও আছে ৰাভাও আছে কিন্তু আমাৰটো অলপ বেলেগ ইয়াতে সুবিধা উলিয়াই ডাঙৰ ডাঙৰকৈ বনোৱা হয় এইটো যে হুঁচৰিত বজোৱা হয় এনেকৈ ডাঙৰ ডাঙৰকৈ বনাব পাৰি সেইদিনা অল ইণ্ডিয়াত 27 জানুৱাৰীত কৰি আহিছোঁ তাতে আমাৰ ONGC শৰ্মা ছাৰ গৈছিল শিৱসাগৰ মেনেজাৰ বা এখেতলোকো যায় তাতে মই অল ইণ্ডিয়াত 27 তাৰিখ গৈছোঁ বিভিন্ন জেগাত গৈছোঁ দিনা ভাবি থাকোঁ কি উলিয়াম এইবাৰ আকৌ দুটা বাদ্য উলিয়াইছোঁ সেইকেইটা আৰু অহা 30 তাৰিখে মই নাহৰকটীয়াত মোৰ এটা প্ৰগ্ৰেম আছে তাতে কৰিম এইটো থাইলেণ্ডৰ সুতুলি অলপ বজাই দেখাইছোঁ এইটো মাটিয়ে বনোৱা বিভিন্ন গগনা আছে ঠাই ভেদে বেলেগ বেলেগ হয় কিন্তু গগনা প্ৰকৃতত দুবিধি লাহৰি গগনা ৰামধন গগনা লাহৰিখন অলপ বজাইছোঁ আপোনালোকে হুঁচৰিত অলপ পিছত গগনা শুনিব কিন্তু ইমান ডাঙৰ মাত নহ'ল মই বনোৱা গগনাখন যথেষ্ট মাত ডাঙৰ আপোনাৰ স্পীকাৰ নহ'লেও আপোনালোকে শুনিব এতিয়া মই ৰচিকনাখন আনিছোঁ যিখন ৰামধন গগনা বজাম জানো মইতো কম লৈছোঁ কাৰণে বজাবলৈ ইচ্ছা কাৰণে আনিছোঁ আৰু কেইবাটাও বাদ্য আনিছোঁ বজাবৰ বাবে বনাইছোঁ অলপ বজাইছোঁ শিঙৰ পেপাৰটো নবজালে বিহু বিহু নালাগে এইটো জুলীয়া পেপাৰ আৰু এতিয়া পেপাৰটো আনিছোঁ এতিয়া জুলীয়া পেপাৰটোক অলপ বজাই দিছোঁ
শিকিয়ে আছোঁ বজাবলৈ শিকিয়ে আছোঁ এতিয়াও ভালকৈ বজাব পাৰোঁ বুলি নকওঁ বাঁহীটো মোৰ প্ৰিয় বাদ্য ভালকৈ বজাব নোৱাৰিব পাৰোঁ কিন্তু প্ৰিয় বাদ্য গতিকে অকণমান বজাওঁ জয় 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 বান্ধৈ ৰঙালী বিহু হয় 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 আমি কেনেকৈ হেৰো গছে গছে কুহি পাত কলিয়ে বিনাই আমি খুব আহিছোঁ বিহুলৈ ওলাই যাবানে নমতাই মাতিব দিখো তুজাই যাবানে নোচোৱাই চকুলৈ চাবহে দিখো তুজাই যাবানে ধুনু গান বাবানে এনেহে কুৱা জবৰকাৰ আকৌ ঘূৰাই পাবানে আকৌ ঘূৰাই পাবানে বান্ধৈ যেতিয়া জবন গান দিখো তুজাই যাবানে পতিয়াই যাব গৈ